আমার অমিত আসবাদিবলৈ তেখেতক প্ৰতিবিহাৰ পঢ়িব আমি দেখিলোঁ
গতিকে তেখেতৰ প্ৰতিভাটো আৰু বিকশিত হওক, ভৱিষ্যত জীৱন উজ্জ্বল হওক, তেখেতে যি মনৰ কামনা কৰিছে সেইটো সফল হওক তাৰ কামনা কৰি তেখেতৰ ভৱিষ্যত জীৱন উজ্জ্বল কামনা কৰিলোঁ। মই মোৰ আই আৰু বোপাই, মোৰ জন্মদাতা পিতৃ, জন্মদাতৃ মাতৃ লৈ মই দুটা কবিতা লিখিছিলোঁ। বহুদিন হ'ল, কিন্তু বৰ বহুদিন হোৱা নাই যদিও প্ৰায় 15 বছৰমান হৈ গ'ল। চেচনি বিলৰ মাটি কেইডৰা দেউতাৰ সৃষ্টিৰ সবল শক্তিৰ ছবি, তিনিশ ধানৰ ডাঙৰীৰ মেট পৰা বিৰিহাত দেউতাৰ হাঁহিবি, বছৰটোত জোৰাই ভাত পতি খোৱা, ল'ৰাকেইটাই পঢ়া শুনাৰ খৰচ যোগোৱা চেচনি বিলৰ মাটি কেইডৰাত দেউতাৰ কেঁচা তেজৰ টোপাল হৈছিল। চেচনি বিলৰ মাটি কেইডৰাত দেউতাৰ কেঁচা তেজৰ টোপাল হৈছিল। চেচনি বিলকীয়া নিধা মাছ খুটি নাই, দেউতাই ইহলীলা সম্বৰণ কৰিছে। বিলৰ মাটি কেইডৰাত এতিয়া মেঘ পৰা বজাৰ নাই, আঘোণৰ চেচুবনবোৰে এতিয়াও চুটি পাতিছে। মোৰ দেউতাৰ এজন খেতিয়ক আছিল, মই খেতিয়ৰ পৰা সন্তান। ইয়াৰ পিছত মই অলপ আগৰ দিনৰ কথা কৈছো, আই দিনৰ কথা। মোৰ মাতৃ ঢুকাল এই নৱেম্বৰ মাহতে ঢুকাইছে, হয় মোৰ দেউতাও দেউতা ঢুকাইছিল। গতিকে মই এটি স্মৰণত আজি অনুষ্ঠানত এটি গাইছো, কবিতা এটা পাঠ কৰিছো। এদিন ধানেৰে এটা মণি মৰা, এবাটি চাউল দুজনীয়া মগনীয়া দিয়া, বিনিময়ত দিয়া বস্তু এটা তলত লগাই দিয়া আই দিনৰ পুখুৰী সিঁচিলে মাছ পুতি খালে ভাত কৰি খোৱা, ন ভৰি দিওঁতে ৰঙালাও বাঁহ গেজেৰে ৰন্ধা, ৰোৱনী হালোৱাক ভাত খুৱাওঁতে পকা কঁঠাল ভজা পিঠাৰ জলপান দিওঁতে ওচৰৰ দুঘৰক দিয়া আই দিনৰ কথা। বিয়াই সবাহত ঢেঁকী দি চাউল উলিওৱা, আঘোণৰ পথাৰত নিজৰ ধান দাই শেষ হলে আনৰ এমুঠি দাই দিয়া, আনৰ এগুচি ৰুই দিয়া আই দিনৰ কথা। বাৰীৰ হাত বেঙেনা আনকো এসাঁজ দিয়া, কল থোক কাটিলে এআঁঠি বিলাই দিয়া আই দিনৰ কথা। আই এতিয়া নাই, আমি দেখোন একোকে নাজানো এতিয়া আই দিনৰ কথা। দুইদিন মই পৰ্ব আহিছে ৰাহপতিপা দীপাঞ্জলি চাংমাই, তেখেতক তেখেতৰ কবিতা পাঠ কৰিব কাৰণ কৈছিল। তই পাহৰিছ জানো, তই নাই পাহৰা, আৰু নেপাহৰিবি, তই বজালে হে বজা, বাহি মই তোৰ বুকুত, উৰেদি উৰেতি নিশা। যোৱাকালি আহি তেখেতে ইয়াত আমাৰ মণিকা ডিঙিয়া তাত আহিলে, আৰু তেখেতক আমি আমাৰ এই অনুষ্ঠানটো বুলি তেখেতে যি আগ্ৰহ, আমি তেখেতক বহুত বহুত ধন্যবাদ দিছোঁ। তেখেতৰ ভৱিষ্যত উজ্জ্বল আপোনাৰ কাৰণে কামনা কৰিছোঁ। এতিয়া আমাৰ আৰু অতিথি আহি পাইছে, আমাৰ স্থানীয় অতিথি, আমাৰ স্থানীয় দুজন প্ৰবীণ কবি, এজন হৈছে মৃন্ময় বাগিচ। মৰমৰ ভাইটি মণিকা দিহিঙা, মৰমৰ ভাইটি মৃন্ময় বাগিচ, আৰু এজন আমাৰ স্থানীয় কবি এজন আছে, আমাৰ প্ৰবীণ কবি বাবুল বৰুৱা। আমি চিনাকি কৰি দিছো বাবুল বৰুৱা। শাওনৰ বৰষুণজাক মোৰ অতিকৈ প্ৰিয়, গেদেকনিত আৱাস জীৱন, বৰষুণজাক আহিলেই উঠিছিলো বিচনা পাৰত,
ফুটৰ বকুটুকি কব নোৱাৰো ইচ্ছা অবিচ্ছাৰ কথা কাষে দিয়ে কত নাৱৰীয়া পাৰ হৈ যায় ৰং ভাবিব বিচাৰে গাত নীলা ফুলবোৰ বুকুত সাৱতি সমাজৰ আৱৰ্জনাৰে নীলা দুখবোৰ কঢ়িয়াই লৈ ফুৰো য'ত এখন বসন্ত পুখুৰী আছে শিমৰা সাগৰ অক্লান্ত ফুটত সাগৰি নপৰা কালি জেগা ধন্যবাদ উখা মাকু চেৰেকী দুলুঠা দুপতি শিপিনীৰ নিপুণ হাতৰ পৰশ লাগি জাতিৰ চিনাকি ফুলৰ চানেকী অসমীয়াৰ স্বাভিমান অসমীয়াৰ সন্মান খেতিয়কৰ কেঁচা খামোচা সেইখনেই গামোচা খুৰীদেউ মাহীদেউ পেহীদেৱে দিশ বাণী বিহা গণি গণি চালিত তাঁতশালত পঢ়ি হেঁপাহেৰে বোৱা ফুলাম গামোচাখন কিন্তু আজি কিয় অনাদিত অৱহেলিত পহি ৰাজ্যৰ বণিকে আহি ৰঙালী সভা সমিতি অন্যান্য অনুষ্ঠানত লৈছেহি থিতাপি বুকুত নানা ৰঙী ফুল সুমুৱাই মুকলি আকাশৰ তলত উত্তোলন কৰিলেই মোক নহ'ব সেই সুগন্ধ বিলাই দিব লাগিব অসমীয়া জাতিসত্তাক গঢ়িব লাগিব নহ'লে পুনৰ জ্বলাই দিব সেই বিদেশীয়ে আহ্বান জনাইছোঁ অসমৰ জীয়ৰী বোৱাৰীক আহক সকলোৱে একোখনকৈ তাঁতশাল পাতোঁ অসমীয়া নাৰীক পুনৰ দেখুৱাই দিওঁ বিশ্বক শিপিনী বুলি যি শিপিনীয়ে নিশাতেই কবচ কাপোৰ বৈ স্বামীক ৰণাংগনলৈ পঠিয়াইছিল জয়ী হওক বুলি জয় অসমীৰ কৃষ্টি সংস্কৃতি জয় অসমীৰ গামোচা জয় মোৰ আই অসমী ধন্যবাদ এজন বিজ্ঞানী লাগে নিজৰ মানুহ জীয়াই থাকিবৰ বাবে আৰু এখন মহাকয় মইতো সদাগৰ কিবা ৰজা হবলৈ বিচৰা নাই আল্লাউদ্দিনৰ বন্দীও বিচৰা নাই বিচাৰিছো মাত্ৰ জীয়াই থাকিবৰ বাবে এটি সৰু হওক চাপন মহাকয় আপুনিতো জানেই ময়ো এজন নিবনুৱা ল'ৰা নাম যাৰ অৰুণ জ্যোতি নিবনুৱা ধন্যবাদ
Bidding are the Pobin, Gobita, Bidding, I do a patron Homparo, and the Bodhi Puro, Amapal for Hinavatagi.